নমস্কাৰ সাজপাৰৰ ফালৰ পৰা আজি আপোনালোকে অফাৰৰ ভিডিঅ' লাভ কৰিব আজি আপোনালোকে খুব ধুনীয়া হেভি মিক্সপাটত মিক্সপাট ছেট অফাৰত লাভ কৰিব এনেকুৱা এইটো চাওক খুবেই ধুনীয়া আপোনাৰ হেভি বটল গ্ৰীণ কালাৰ কালাৰ অপশ্যনবোৰ আপোনালোকে লাভ কৰিব এনেকুৱা ছেটবোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 950ত 950 টকা লাভ কৰিব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব লগতে থাকিব এইখন হৈছে আপোনাৰ মেখেলা ব্লাউজ পিচ আৰু ছাইড পাৰি সকলোখিনি থাকিব এইখন আপোনাৰ মেখেলাখন আহি গ'ল ইয়াতে ইয়াতে আছে এইটো হ'ব আপোনাৰ ব্লাউজৰ পিচ যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব 950 লাভ কৰিব ডিজাইনবোৰ আপোনালোকে বেলেগ বেলেগ লাভ কৰিব খুব ধুনীয়া ধুনীয়া বেলেগ বেলেগ ডিজাইনৰ লাভ কৰিব এইটো এটা কালাৰ চাওক আৰু এইটো এটা ডিজাইন আপোনালোকে লাভ কৰিব মাত্ৰ 950 টকাত যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব মাত্ৰ 950ত এনেকুৱা যোৰাবোৰ লাভ কৰিব 950 টকাত লাভ কৰিব ভাল লাগিলে যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব নেক্সট কালাৰ অপশ্যনটো আপোনালোকে চাব পাৰে এইটো এটা ডিজাইন আছে এইটো এটা ডিজাইন আছে কালাৰটো হৈছে আপোনাৰ চি গ্ৰীণ কালাৰত শ্ৰী গ্ৰীণ কালাৰ মাত্ৰ 950 লাভ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব এইটো এটা কালাৰ চাওক খুবেই ধুনীয়া যিহেতু এটা বিয়াৰ ছিজন আহি আছে বিয়া আহি আছে কাৰোবাক বা গিফ্ট দিওঁ বুলি ভাবিলেও দিব পাৰে মানদান দিওঁ বুলি ভাবিলেও দিব পাৰিব মাত্ৰ 950 টকা কালাৰ আছে আপোনালোকে এইটো এটা কালাৰ লাভ কৰিব 950ত তাৰপিছত এইটো এটা আছে আপোনাৰ পেৰট গ্ৰীণত এইটো এটা আছে আপোনাৰ পেৰট গ্ৰীণ খুবেই ধুনীয়া এনেকৈ 950ত আপোনালোকে লাভ কৰিব চ' ইয়াৰ কালাৰবোৰ আপোনালোকক দেখাই দিওঁ খুব ধুনীয়া ধুনীয়া কালাৰ অপশ্যনবোৰ আছে এইটো এটা যোৰা লাভ কৰিব আপোনালোকে 950 টকাত ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব 950 কালাৰ পাব আপোনালোকে এইটো হ'ব ব্লু কালাৰ ব্লু কালাৰত পাব তাৰপিছত আপোনাৰ আছে ৰাণী পিংক কালাৰটো আপোনালোকে লাভ কৰিব এইটো আছে আপোনাৰ ৰাণী পিংক কালাৰ ডিজাইনটো বেলেগ ৰাণী পিংক কালাৰ ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব বটল গ্ৰীণ কালাৰ হৈ গ'ল বেঙুনীয়া কালাৰ হৈ গ'ল আপোনাৰ তাৰপিছত এইটো আপোনাৰ গ'ল্ডেন কালাৰত আপোনালোকে লাভ কৰিব ব্লু আছে তাৰপিছত আপোনাৰ চি গ্ৰীণ চৰি এইটো এটা কালাৰ আপোনালোকে লাভ কৰিব যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব নমস্কাৰ।